আদালতে নিৰাক কইলে কংগ্ৰেছ নেতা ৰাহুল গান্ধী গুজৰাটৰ সুৰাটৰ সেশন আদালতৰ পৰা আজি হকা পাব বুলি আশা প্ৰকাশ কৰিছিল কংগ্ৰেছৰ নেতা গৰাকীয়ে। কিন্তু ৰাহুল গান্ধীৰ আহাত চেঁচা পানী পৰিল। সুৰাটৰ সেশন আদালতৰ পৰা কোনো প্ৰকাৰ সহায় নাপালে ৰাহুল গান্ধীয়ে। আজি সুৰাটৰ সেশন আদালতে খারিজ কৰিলে নিম্ন আদালতৰ দুবছৰীয়া কাৰাগাৰৰ শাস্তি স্থগিতাদেশৰ বাবে জনোৱা ৰাহুল গান্ধীৰ আবেদনক। ইয়াৰ পাছতে নিশ্চিত হৈছে অব্যাহত থাকিব ৰাহুলৰ সাংসদ পদ বাতিলকৰণ। ৰাহুল গান্ধীয়ে আন বছৰলৈ প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব কোনো নিৰ্বাচনত। মোদী উপাধি মন্তব্য সন্দৰ্ভত 2019 চনৰ মানহানি গোচৰত ৰাহুল গান্ধীক যোৱা 23 মাৰ্চত দোষী সাব্যস্ত কৰিছিল সুৰাটৰ এখন নিম্ন আদালতে। দুবছৰ কাৰাদণ্ডৰ শাস্তি প্ৰদান কৰা হৈছিল কংগ্ৰেছৰ জ্যেষ্ঠ নেতাগৰাকী। সেই ৰায় স্থগিতাদেশ বিচাৰি সুৰাটৰ সেশন আদালতত যোৱা 3 এপ্ৰিলত ৰাহুল গান্ধীয়ে আবেদন কৰিছিল। 13 এপ্ৰিলত সুৰাটৰ সেশন আদালতে ৰাহুল গান্ধীৰ লগতে মানহানি গোচৰ দুটা বিজেপি নেতা পুনেশ মোদীৰ বক্তব্যও শুনিছিল। পৰৱৰ্তী সময়ত 20 এপ্ৰিলত ৰায়দানৰ সিদ্ধান্ত লৈছিল সৰ্বানীয় আদালতে। সেই অনুযায়ী সুৰাটৰ আদালতে আজি ৰায়দান প্ৰদান কৰিলে আৰু সেই ৰায়দানৰ সেশন আদালতে খাৰিজ কৰিলে কংগ্ৰেছ নেতাগৰাকীৰ বিশেষ আবেদন। সেশন আদালতখনে 72 লাখে নিম্ন আদালতে ৰাহুল গান্ধীক দিয়া শাস্তিৰ বিধানো। মানে সেশন আদালতৰ এই ৰায়ক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয় অথবা উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ ইংগিত দিছে কংগ্ৰেছলৈ। ৰাহুল গান্ধীৰ পক্ষত আইনী যুঁজ চলাই যোৱাৰ প্ৰস্তুতি কংগ্ৰেছৰ। এবাৰ ৰাহুল গান্ধীক গুজৰাটৰ সুৰাটৰ নিম্ন আদালতে দুবছৰীয়া শাস্তি দিয়াৰ প্ৰসংগটো আজি সেশন আদালতৰ ৰায়দানৰ পাছতেই যেন পুনৰুজ্জীৱিত হৈছে। জনতাৰ মাজত নতুনকৈ পুনৰ স্বৰাজলৈ আহিল ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ প্ৰসংগ। কৰ্ণাটকৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে সেশন আদালতৰ ৰায়দানত আপুকীয়াকৈ কংগ্ৰেছ লাভান্বিত হোৱাৰ সম্ভাৱনা ঘনীভূত হৈছে। কৰ্ণাটকৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত এতিয়া পুনৰ ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজৰ প্ৰসংগটোৱে গুৰুত্বপূৰ্ণ হিচাপে উপস্থাপন কৰিব কংগ্ৰেছলৈ। ইয়াৰ জৰিয়তে ৰাহুলৰ পক্ষত সহানুভূতি গোটোৱাৰ প্ৰয়াস অব্যাহত ৰাখিব কংগ্ৰেছলৈ। ৰাহুলৰ প্ৰতি জনতাৰ সহানুভূতি বৃদ্ধি পালে কংগ্ৰেছৰ পক্ষত ভোটদানৰ হাৰো বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কৰ্ণাটকত। এনে পৰিস্থিতিত ৰাহুল গান্ধীৰ প্ৰতি কৰ্ণাটকৰ সহানুভূতি ঢৌতে প্ৰবল হ'ব কংগ্ৰেছক ৰাজ্যখনলৈ ক্ষমতালৈ অহাৰ ক্ষেত্ৰত সুবিধা হ'ব বুলি আশা প্ৰকাশ কৰিছে কংগ্ৰেছৰ শীৰ্ষ নেতৃবৰ্গই। আহক চাওঁ এই সম্পৰ্কত কংগ্ৰেছৰ নেতৃবৰ্গই আজি এখন সংবাদমেলত কি বক্তব্য প্ৰকাশ কৰিব খুজিছে। ই দুৰ্ভাগ্যপূৰ্ণ হে কি আজ এক নিৰ্ণয় আয়া হে কনভিকশন কো নিলম্বিত নহীঁ কিয়া গিয়া হে ইয়ে সভি जो मूलभूत आधार हैं कानून के इस क्षेत्र के उनके अनुसार ये गलत है। एक गलत निर्णय को अफर्म किया गया है, वो गलत है। हमारे पास जितने भी कानूनी विकल्प हैं, प्राथमिक जिसमें है उच्च न्यायालय की तरफ जाना, उसके अधिकार क्षेत्र का हम उपयोग करेंगे, निकट भविष्य में करेंगे। इसमें तिथि देना आवश्यक नहीं है, लेकिन हमारे सभी अधिकार क्षेत्र जल्द से जल्द इस्तेमाल किए जाएंगे। आप जानते हैं कि हमारे जो सांविधानिक न्यायालय हैं, जो उच्च न्यायालय भी आता है जिसमें उच्चतम न्यायालय भी आता है, उनके पास व्यापक ऐसे पावर्स हैं जिनके अंतर्गत ये जो गलत कारणों से गलत कानूनी आधार पर दो निर्णय आए हैं उनको चुनौती दी जाएगी और हमें आशा और विश्वास है कि जल्द से जल्द ये सही की जाएगी, गलती को ठीक किया जाएगा न्यायिक कानूनी रूप से। देखिए पहले कांग्रेस दल तात्क्षणिक प्रतिक्रिया सेशन अदालत राहुल गांधी সকা নোপোৱাৰ পাছতে এনেদৰে কংগ্ৰেছ দলৰ তীব্ৰ প্ৰতিক্ৰিয়া। আৰু তেওঁলোকে স্পষ্ট কৈ দিছে যে এই সন্দৰ্ভত তেওঁলোকে আইনী যুঁজ অব্যাহত ৰাখিব। পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে উচ্চ ন্যায়ালয় আৰু উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বুলি আজি শংকা প্ৰকাশ বিশেষভাৱে বক্তব্য প্ৰকাশ কৰিলে কংগ্ৰেছৰ নেতৃবৰ্গই। আহক চাওঁ এই সম্পৰ্কত ভাৰতীয় জনতা পাৰ্টীয়ে কিদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব খুজিছে। দেশ মে সংবিধান কা ৰাজ হে, পৰিবাৰ কা ৰাজ নহি হে, আৰু কিছি ভি পৰিবাৰ কে লিয়ে প্ৰেফাৰেন্সিয়েল ট্ৰিটমেণ্ট নহি হ' সকতা হে। उसे अलग दृष्टिकोण से देखा जाएगा, ऐसा ट्रीटमेंट किसी भी परिवार के लिए नहीं हो सकता है। आज हार दो एंटिटीज की हुई है, दो ऐसे मानदंड है जिनका हार हुआ है। एरोगेंस ऑफ द गांधी फैमिली, गांधी परिवार के घमंड का आज हार हुआ है, और दूसरा ये जो पूरा का पूरा इकोसिस्टम है गांधी परिवार के डिफेंस में जो उतरता है सड़कों पर, उसमें कांग्रेसी तो हैं क्योंकि वो कांग्रेसी तो पार्टी के लोग हैं, मगर कुछ बहुत बड़े बड़े लोग ऐसे देश और विदेश में बैठे हुए हैं जिनको हम इकोसिस्टम कह सकते हैं, जो तुरंत गांधी परिवार के एरोगेंस के डिफेंस में निकल आते हैं कि जो राहुल गांधी के साथ हो रहा है ये उचित नहीं है। आज ये हार इस इकोसिस्टम का भी है।
जिस समय टेलीविजन पर देखिबोले पाले बीजेपी मुखपात्र संबित पात्र तात्पर्यपूर्ण मंत्रब्य और यहदे सेशन आदालते मानहानि गोचर राहुल गांधी शास्ति बहाल रखार पाशते कॉग्रेस और बीजेपी मजद सृष्टि बोकाचटियार आन किसु नतुन राजनीति परवर्त पर्यायर यह समग्र प्रक्रिया कौन दिशे गति करे निश्चय देशों राजनीति जगतर गुरुत्वपूर्ण विषय हिसाब से चिन्हित